নমস্কাৰ সাউনেট চেটলৈ আপোনালোকক স্বাগতম জনালো। আমাৰ উদ্দেশ্য আৰু লক্ষ্য আগত ৰাখি আজিও ঠিক একেদৰেই আমি আজি এগৰাকী আপোনালোকৰ ওচৰলৈ এগৰাকী মডেল আমি আগবঢ়াব খুজিছোঁ। তেওঁৰ নাম অপৰূপা বৰা। তেওঁ একাধাৰে এগৰাকী আবৃত্তিকাৰ আৰু ভাল অভিনেত্ৰী, খুব প্ৰতিষ্ঠিত অভিনেত্ৰী তেজপুৰৰ। আমি অপৰূপা বৰাই কিছু আলোচনীত তেওঁ ফটো মডেলিং কৰে, আহক আমি তেওঁৰ ফটোগ্ৰাফছবিলাক চাওঁ। লগতে আপোনালোকলৈ এটি অনুৰোধ, আমাৰ এই চেনেলটোক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব। আহক আমি অপৰূপা বৰাৰ সেই সুন্দৰ ফটোগ্ৰাফছবিলাক চাওঁ। Thank you.